हेलो एवरीवन, वेलकम बैक टू माय चैनल भुका टूर। आशा करिछो आपोनालोके सुस्थ आछे, सेफ आछे आर मोर चैनल भिडिओज लाइक शेयर सब्सक्राइब करि आछे। सो गाइज, रिसेंटली एटा बहुत वायरल भिडिओ दिस वन जो आटा धुई दिए एकेबारे मांग बना दिए। आई एम प्रीटी श्योर आपोनालोके ए भिडिओ देखा पाइछे, जो बारे बारे आटा धुई आर तारपा सामहाउ चिकेन हो जाए एंड आई रियली डोंट नो हाउ इज दैट पॉसिबल। प्रथम बार भिडिओ साउते मोर ब्रेन तो एकदम ब्लास्ट हो गेछिल, बट तारपिछत मोले रिसर्च करिलो गम पालो जे एइटो होय सेइटेन बुलि कय आरु जापान आर चाइनार फाले एइटो कमेओ लाइक फर द लास्ट 100 or 200 इयर्स दिए यू बना खाई यू एक बार चिकेन निचन लगे। सो ये भिडियो कि सचा कि मिसा आज गोटे गम पा यूट्यूब लास्ट लगे, बिकज वी आर गोइंग टू ट्राई टू मेक सेरेन ऑन द चैनल एंड सी दैट ये वायरल भिडियो सचा है मिसा। सो बोल पलम नक भिडियो आरम्भ करूँ। सो गाइज, ये भिडियो बनबले एक मैंने रेसिपी बाहर फलो करा ना, बट मैं जिम्मेदी तेजे जस्ट आटा लगे मैं दु कप आटा लैस गाइज और ये अलग सल्ट दी तरह आम ताते दीम और पानी और जस्ट नर्मेली जैसे आम आटा मारो सही हिसाब से मैं आटा तो मारम एटेको मैं देर इज नाथिंग फैंसी। तो आटा तो मार बस धुआ प्रसेस तो अपने देखा पासे एयर मैं दिल्ली पानी और जस्ट आटा तो इतना मारो मार तरपी धुआ प्रसेस तो आरम्भ दी बोलो। सो गाइज, ये मैं आटा खि लगे आटा खि मारा स्टार्ट करूँ। आई हेव दिस इलेक्ट्रिक ब्लेंड विस्क कि क्यों मैंने आटा मारे मेसिन से मैं ये यूज करम, बिकज धुआ टाइम तो अभियासलि बहुत कसरत हम तो ये मारि लगता बहुत सकते मारा हर पीछे आम लोग आसो। सो गाइज, आटा तो मोर मारा भल्के पूरा भल्के मार दूँ। सो ट्रिक इज गाइज कि आपके आटा अलग भल्के मार लगे, बिकज जी भल्के मार सीमान बेसि ग्लुटेन डेवलप हम और ये रेसिपिटर मेन खेल तो ग्लुटेनरे हो। सो जी भल्के ग्लुटेन तो डेवलप कर पार्बान बेसि आसलि चिकेन निचि फाइब्रस हम। तो इतना मैं इनके 10-5 मिनट आटा तो मारम हाथी दी तार पास आम यू अलग देरी पानी जुबराई सब धुआ प्रसेस तो आरम्भ दूँ। आप लोग देखा पासी घम साम ऊल गई सो अलम कसरत तो लगे। सो दिस इज वीगन चिकेन इन द मेकिंग, सो स्टे ट्यून्ड फॉर द नेक्स्ट स्टेप। एक बारे मारि मारि गाइस नक अवस्था बेहद हो गल। सो मैं 10 मिनट दी बढ़िया के आटा मारिल और ये पूरा स्ट्रिंगी हो गई, डेट मीन्स ग्लुटेन तो भल्के डेवलप हो गई और दिस इज द आटार बोल आम आटा बोल तो मैं बाटी थम और पानी दी अलग देखने थी दीम, बिकज आई हेव सीन इन साम भिडिओज अलग रिसार्च करते पानी अलग दी धुआ प्रसेस तो स्टार्ट करें फाइनल रिजल्ट तो बेसि भल है बोले। सो इतना अलग देरी जस्ट लाइक 15-20 मिनट्स कारण पानी दी भिजा थम और तार पास नेक्स्ट स्टेप तो आरम्भ दीम। सो गाइज, आटा खि पानी जुबाई था कमेव 20 मिनट बेसिये हो गई। सो आई विल जस्ट शो यू हाउ इट लुक्स लाइक आफ्टर यू पुट इट इन साइड वाटर। सो गाइज, एज यू केन सी दिस इज हाउ इने के लाइट ले हो जाए। तो इतना मैं इनके लाहे लाहे बस्तु तो मसाज करी लगे और एज यू केन सी जिमान मैं मसाज कर वाटर तो सीमान मिल्की हो आसे। तो आम इने के स्टार्च खि गुटे धुब लगे लाहे लाहे करी। सो इट गोइंग टू टेक साम टाइम और तीन चार वाश इन के दी लगे इतना जाए गोटेखी स्टार्च धुआ जा। सो गाइस, मैं घामी घामी अवस्था बेहद हो गल। सो मैं आटा तो कमेव 4 बार धुलूँ, डेट इज मैंने मैं बाउल तो पानीखि लो हाथी दी इनके मुहारि मुहारि पानीखि पेल दूँ। तो समय एक्चुअली मैं शूट कर नल बिकज आई वाज सो बिजी वाशिंग द आटा, बट देन एनी वे फाइनल रिजल्ट तो इनको टाइप हम लगे मैं देखा दी आसो। सो गाइज, एज यू केन सी आपके देखा पासे ये बोल थी गई है दिस इज जस्ट ग्लुटेन और देखी से कि पानी तो इतना मोहारे थकिल पानी तो बेसि कलर चेंज है इनको लाइट व्हाइटिश होने देखी स्ट्रिंगी होगा इलास्टिक टाइप। सो गाइज, दिस इज द स्टेप यू स्टेप इतना पा जाए वाशिंग प्रसेस तो बंद कर दिस इज प्योर ग्लुटेन। इतना यह ग्लुटेन आम अलग फ्लेवरिंग स्लेवरिंग दी नेक्स्ट प्रसेस तो स्टार्ट दीम। सो गाइज, मैं फ्लेवरिंग नाम एनेको मैं क्रेजी फ्लेवरिंग दिए ना, बिकज आम जो कुक करें चिकेन स्टक अलग डी कुक कर चिकेन फ्लेवर तो हो जाए। सो फर द फ्लेवरिंग मैं जस्ट सॉल्ट एंड पेपर दीस अलग आप देखा पासी बस और ये दूटा बस्तु भल्के मिक्स कर दीम। मिक्स तो हेनेक नब दिन बिकज इट्स भेरी स्ट्रिंगी मैं इलास्टिक आप देखा पासी। तो आपने जिमान भल्के पारे मिक्स कर चेस्टा कर दी और एक इम्पर्टेन्ट स्टेप इतने मैं कब खोज जो मार আপোনালোকে এটা সাইডে ইলংগেট করিব গাইস আর তার সাথে ট্রাই টু মেক নটস। তেতিয়া মানে মই দেখিছো কি এটো বেটার হয়, এটা মানে আজিলো মই পাইমে নাই নিজে
নটস বন্ড বান্ধি মানে গাঁঠি মারিব লাগে এয়া লগ এনেকে লৈ যেনে চোৱা দেন এনেকে লৈ মই তো এইটো মই নাজানো কেনেকুৱা দেখিছে গাঁঠিটো বাট দেখিছে এনেকে গাঁঠি আপুনি মাৰিব লাগিব সো এনিৱে সো মই দেখাই দিছোঁ গাইজ সো গাইজ আই নো ইটছ নট লাইক দ্য ভিডিঅ' একজেক্টলি বাট কনচিষ্টেঞ্চিটো চেম আহিছে ষ্ট্ৰিঙি এতিয়া আমি এইটো বস্তু ৰান্ধিব বহাই দিম সো লেটছ চি হাউ ইট টাৰ্ণছ আউট সো গাইজ একচুৱেলি হৈ আছে ৰাতি আৰু মেইন কেছটো মায়ে বনাই আছে ডিনাৰ আৰু মই যদি এতিয়া এইবোৰ বনাব যাওঁ মায়ে মোক ঠিকছে দিব বেলনাবাৰীৰ কোব সেইকাৰণে মই এতিয়া ট্ৰাষ্টি সৰু গেছটো লৈ লৈছোঁ এতিয়া আমি এটি টাৱা বহাই আমাৰ আটাই দি বনোৱা মাংসৰ ৰেচিপিটো আজি বনাম চব ব'লক প্ৰথম এইটো জ্বলাই লওঁ ৰ'ব এইটো জ্বলোৱা ক'ত আছে অঁ এজ ইউ কেন চি মই এইটো জ্বলাই ল'লোঁ ইয়াতে এতিয়া বহাই দিলোঁ টাৱা ইয়াতে অলপ দিম প্ৰথম তেল মই তেল দিয়া ষ্টাইলটো অলপ ইউনিক যেন পাইছিলোঁ ইটছ মাছ ইজিয়াৰ যদি আপোনালোকে স্প্ৰে বটলত থৈ দিয়ে চ' এতিয়া তেলটো অলপ গৰম হ'লে আমি প্ৰথম কি কৰিম অলপমান জাষ্ট এটা মাংসৰ দৰে যাতে কি বুলি কয় অলপ চিয়াৰ এটা আহি যাওক মিটটো যেতিয়াকৈ আমি ফ্ৰাইড মাংস হ'লে স্কিনটো এনেকুৱা হৈ যায় তো সেইটোৰ কাৰণে জাষ্ট ফ্ৰাই কৰি ল'ম দুচাইডে তাৰ পিছত আমি চিকেন ষ্টক দি অলপ দেৰি চেয়া কৰিব দিম ষ্টিম টাইপ হ'ব দিম তাৰে পিছত আমি খাম এটলিষ্ট মই যোনবোৰ ভিডিঅ' চাইছোঁ তাতে সেনেকৈয়ে বনাই চ' এতিয়া ব'লক তেলটো অলপ গৰম হ'লে আমি নিজৰ আজি আটাৰ মাংসতে দি প্ৰচেছটো আৰম্ভ কৰিম গাইজ এজ ইউ কেন চি আমাৰ তেলটো গৰম হৈ গৈছে চ' আমাৰ এতিয়া মই মাংসৰ টুকুৰাটোতে দি দিম আৰু চিজলটো একেবাৰে চিকেন টাইপে আহিছে বুলি শুনা পাইছে চ' জাষ্ট মই এটা কালাৰ আহিবলৈ এটা চাইড অলপ দেৰি এনেকৈ ফ্ৰাই টাইপ কৰি ল'ম চেলো ফ্ৰাই তাৰপিছত আকৌ নেক্সট চাইডটো চেলো ফ্ৰাই কৰি আমি চিকেন ষ্টক দি এইটো বস্তু অলপ দেৰি ষ্টিম বা চিমাৰ হ'বলৈ দিম চ' গাইজ আই মাষ্ট চে এতিয়া যোনটো ৰূপ লৈছে ফ্লিপকাৰ্টত এতিয়া একজেক্টলি চিকেন টাইপে লাগি আছে আপোনালোকে চাব পাৰে যোনটো ওপৰত মানে ক'ত মানে সেইটো ফ্ৰাই কৰিলে যে চিয়াৰটো সেইটো পূৰা চিকেন টাইপ হৈ গৈছে পূৰা একজেক্টলি এনেকুৱাই লাগিছে এইটো চাইড অলপ হ'লে আমি চিকেন ষ্টকত অলপ যদি চিমাৰ হ'বলৈ দিম আৰু চিকেন ষ্টকটো মই ৰেডিমেড জাষ্ট পাউডাৰ লৈ লৈছোঁ কাৰণ পানীত মিক্স কৰি দি দিলোঁ যদি আপোনালোকৰ তাত ফ্ৰেছ আছে তেনেহ'লে ফ্ৰেছো ইউজ কৰিব পাৰে ন' ইছ্যুজ চিকেন ষ্টকটো দিলে মানে ফাইনেলি সেই চিকেন ফ্লেভাৰটো সময় মানে ৰেচিপি ৰেডি হ'ব চ' এতিয়া আমি চিকেন ষ্টকটো ঢালি চ' গাইজ আমাৰ এতিয়া বঢ়িয়াকৈ এইটো হৈ গৈছে ফ্ৰাই এজ ইউ কেন চি এতিয়া মই চিকেন ষ্টকটো আনিছোঁ চিকেন ষ্টকটো দি দিম আৰু চিকেন ষ্টকটো দি আমি এইটো অলপ ষ্টিম হ'বলৈ দিম আৰু এইটো এতিয়া কভাৰ কৰি দিম চ' গাইজ মই এতিয়া এইটো চিকেন ষ্টকটো দি কভাৰ হ'বলৈ দিছোঁ এণ্ড আই থিংক আই উইল জাষ্ট চিমাৰ ইট ফৰ 5 to 6 মিনিট তাৰপিছত আমি ওলাই ফাইনেল ৰিজাল্টটো আপোনালোকৰ আগত থ'ম আৰু টেষ্ট টেষ্ট কৰিম আৰু ক'ম কি হাউ দ্য ভাইৰেল চেইট এণ্ড ভিডিঅ' ইজ একচুৱেলি ৰিয়েল অৰ ফেক আৰু টেষ্টটো কেনেকুৱা হয় সো ফাইনেলি ও ঘড়ি আ গই আমাৰ মানে ৰেচিপি ইজ ৰেডি আৰু মোৰ অৱস্থাটো কাৰণে এক্সেছ হৈ পৰা গাইজ মানে নক'ব বহুত বেছি মেহনত হয় একচুৱেলি আপোনালোকে গ্লুটেন বেছি থকা বা প্ৰটিন বেছি থকা আটা ল'লে অলপ ইজি হ'ব বিকজ এইটোতো আটাটোত অলপ গ্লুটেন কম আছিল কাৰণে অলপ বেছি এফৰ্ট দিব লগা হ'ল বাট এনিৱে নন দ্য লেছ এতিয়া আমি ব'লক আৰম্ভ দিওঁ আৰু মই আপোনালোকক ফাৰ্ষ্ট লুকটো দি দিওঁ সঁচা পালে গাইজ এট ফাৰ্ষ্ট গ্লেন্স এইটো একদম চিকেন টাইপ লাগে আপোনালোকে দেখা পাইছে দেখাটো চিকেন টাইপ লাগি আছে চ' ব'লক এতিয়া আমি বাছ প্ৰথম এটা কাট লগাই চাওঁ কি এইটো একচুৱেলি চিকেনৰ টেক্সাৰটো আছেনে নাই এনেই এতিয়া আপুনি দেখিছে দিছ ইজ হাউ এ ক্ৰছ ছেকশ্যন লুকছ লাইক দেট আৰু দেখিছে পূৰা চিকেন টাইপে একচুৱেলি লাগে দেখিলে সেনেকুৱাই মানে এটা কনচিষ্টেঞ্চি আছে এতিয়া আমি সেয়া কৰিব চেষ্টা কৰোঁ এইটো এটা পিচ আৰু একচুৱেলি গাইজ এইটো ৰিমাৰ্কেবলি বহুত এইটো চোৱা পূৰা চিকেন এটা জুচ ওলাই আছে চ' গাইজ একচুৱেলি আমি ৰিয়েলি শ্বক কি হাউ ইট লুকছ আপোনালোকে চোৱা এইটো পূৰা চিকেন টাইপ মানে এটা হেয়া হৈ আছে চ' গাইজ এজ ইউ কেন চি এইটো পূৰা বহুত পূৰা এনেকুৱা চোৱা টিয়াৰ কৰিলে ইভেন ইফ ইউ টিয়াৰ ইট এপাৰ্ট এইটো পূৰা চিকেন টাইপ ফাইবাৰ্ছ ওলাই এনেকুৱা দীঘল দীঘল চ' ব'লক এতিয়া ফাইনেলি আমি টেষ্ট টেষ্ট কৰোঁ চিকেন চাংছ এটা লাগিছে একচুৱেলি যোনটো টেক্সাৰ হয় ন আই মাষ্ট চে এইটো পূৰা চিকেন টাইপ লাগিছে বাট দেন
অলপ আপুনি আটাৰ সেই ফ্লেভাৰটো মানে কি গোন্ধটো পাব দ্য বেক অফ ইয়ৰ টাং। কিন্তু এনেই অভাৰঅল যোনটো টেক্সাৰ ৱাইজ যদি কওঁ ন গাইজ, এইটো পুৰা চুই চিকেন টাইপ লাগিছে। এইটো চাওক মই ফাৰি দেখাইছোঁ, ইয়াত চাওক পুৰা এনেকুৱা ফাইবাৰছ ওলায়। বাছ এইটো ছিজনিংটো অলপ বেছি বেটাৰকৈ কৰিব লাগিছিলে, ছিজনিংটো অলপ কম হৈছে। কিন্তু যদি আমি এইটো বনাই ভাবিলোঁ চিকেন কাৰী টাইপ কিবা এনেকুৱা দিওঁ, আই এম প্ৰিটি শ্বুৰ ইট উইল লুক ৰিয়েলি টেষ্টি। বিকজ এজ ইউ কেন চি এইটো পুৰা দেখিছে পুৰা ষ্ট্ৰিংগি চিকেন টাইপ লাগিছে। চ' য়েছ গাইজ, দিছ ভিডিঅ' ইজ নট ফেক এণ্ড চিকেনটো পুৰা একচুৱেল ৰেচিপি হয় আৰু টেষ্ট অলছ' গুড। আই মিন যোনটো ভিগেন হয় বা ভেজিটেৰিয়ান হয় তেওঁলোকৰ কাৰণে এইটো বঢ়িয়া চিকেন অল্টাৰনেটিভ হয়। বিকজ টেক্সচাৰ ৱাইজ যিটো পুৰা একজেক্ট চিকেন টাইপ লাগিছে। চ' য়েছ গাইজ, মানে মই নিজৰ চখ কিবা ভবা নাছিলোঁ কি ৰিজাল্টছটো এনেকুৱা হ'ব। গতিকে নেক্সট আৰু অলপ ছিজনিংটো যদি ভালকৈ কৰিলোঁ হয় ন গাজ চিকেন মছলা দি দিলোঁ বা কিবা, এইটো বহুত বেছি ভাল লাগিলে হয়। চ' গাইজ, উইথ ডেট মিনছ আশা কৰিছোঁ আপোনালোকে এই ভিডিঅ'টো চাই ভাল পাইছে। এইটো নতুন টাইপৰ ভিডিঅ' আছিলে আমাৰ চেনেল য'ত মই এটা ভাইৰেল ভিডিঅ' নিজে ৰিক্ৰিয়েট কৰিব চেষ্টা কৰিলোঁ। ট্ৰাই কৰিম এনেকুৱা আৰু ভিডিঅ' যাতে ইন ফিউচাৰ কৰিব পাৰোঁ। চ' উইথ ডেট মিনছ যদি আপোনালোকে এই ভিডিঅ' চাই ভাল পাইছে, প্লিজ ইট দ্য লাইক বাটন, চি মোৰ ফাৰ্ষ্ট ভিডিঅ' যেন প্লিজ ইট দ্য ছাবস্ক্ৰাইব বাটন। আৰু কেচু গাইছ ইন দ্য নেক্সট ওৱান। আজি দেন ষ্টে হেংগ্ৰি এণ্ড বি ভোকাটো। আমাৰ অৱস্থা দেখিছে কেচ খামি আমি কেনেকুৱা হৈছে। চ' মেক শ্যুৰ কেনেকৈ ছাবস্ক্ৰাইব জৰুৰ কৰে, বিকজ বহুত বেছি কষ্ট কৰিছোঁ। আৰু ইয়াত যদি চেইটেন বনাব বিচাৰে আপোনালোকে নিশ্চয় বনাব পাৰে। সঁচা ক'লে গাইজ এট ফ্ৰান্স ব্লেংক